মোৰে হৈ থাকিবি তোৰে হৈ ৰম সুখৰে ৰাধা দি দুখৰাধা লম এটোলা দুটোলা যাচিবি মোৰ ৰং বুকুতে ফাগুণে গাবই নিত সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো আমাৰ এই ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰতিপ ধ্বনি দায়ক লৈ আকৌ এবাৰ সকলোকে নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা আৰু আগন্তুক ভোগালী বিহুৰ শুভকামনা জনাইছোঁ যাতে আপোনালোক সকলোৰে ভালে কোষলে পাৰ হয় বিহুটো কিন্তু যদিও বা আকৌ চৰকাৰে নতুন এ ছবি ঘোষণা কৰিলে তথাপিতো আমি এই নীতি নিয়মৰ মাজেৰে আমাৰ জীৱনটো চলাই নিব লাগিব আমি সকলো উৎসৱ পাৰ্বণ মানি চলিব লাগিব যিহেতু আমাৰ এইবিলাক জাতীয় পৰম্পৰা তথাপিতো সাৱধানে থাকক সকলোৱে সুৰক্ষিত হৈ থাকক কাৰণ আপোনালোক জানে জীৱন মানে এনেকে চলাই নিবই লাগিব জীৱন মানে সংগ্ৰাম আহ চৌ মাছ গৱ অ কিন্তু এতিয়া আহিছো মূল কথাটো লৈ এতিয়া আহিছো আজি গুৱাহাটীলৈ উদ্দেশ্য বোধয় ধানে কি গম পাইছে আপোনালোকৰে জনপ্ৰিয় কণ্ঠশিল্পী এগৰাকীৰ লগত কিছু মনৰ কথা পতাৰ কিছু ব্যতিক্ৰমী কিছু কথা শুনিম কিছু গীত শুনিম আপোনালোকক সেইখিনি শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো যাতে শেষলৈ চাই থাকে আৰু যিসকল আমাৰ এই চেনেললৈ নতুন তেওঁলোকে যাতে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব

অলপ পিছতে আহি আছে আপোনালোকৰ লগত কথা পাতি আছোঁ মন দেউতাৰ সৈতে গতিকে আৰু দেখুৱাইছোঁ এইবিলাক হ'ল কণ্ঠশিল্পী মণ্ডুমণি শইকীয়াৰ তেখেতৰ গুৱাহাটীস্থিত বাসগৃহত যিটো আছে সেই বাসগৃহত যিটো মানে মানুহ বহ বহিবলৈ দিয়া যিটো কথা সেইটো খুব সুন্দৰভাৱে মানে আপোনালোকে ইয়াত চাই উমান কৰিব পাৰিছে কি ধুনীয়াকৈ সজাই পৰা সকলোখিনি তেওঁৰ সংগীতৰ লগত জড়িত প্ৰশংসা পত্ৰ হওক পুৰস্কাৰ হওক সন্মান হওক মৰম হওক ৰাইজৰ পৰা সকলোখিনি সযতনে খুব সজাই পৰাই ৰাখিছে আৰু ঘৰটোত সুন্দৰ অসমীয়া সংস্কৃতিৰ খুব সুন্দৰ এটা পৰিচয় বহন কৰিছে গতিকে মইতো দা ৰেডি হৈ আহি গ'ল আহক তেওঁৰ সৈতে আমি কথা পাতোঁ একদম ঘৰুৱাভাৱে মণ্টুমণি শইকীয়াক আজি লগ পালোঁ আমাৰ দৰ্শকসকলৰ বাবে পৰম সৌভাগ্যৰ কথা আমাৰো বহুত ব্যস্ততা তাৰ মাজতো কিছু সময় উলিয়াইছোঁ এইখিনিতে দাদাৰ পৰা আমি আকৌ সমাগিছোঁ ব্যস্ততাৰ মাজত যিহেতু সময় বিচাৰিছোঁ মণ্টুদা আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ যিহেতু কণ্ঠশিল্পী অসমৰ মানে জনপ্ৰিয় কণ্ঠশিল্পীৰ এজন গতিকে আমি যিহেতু এতিয়া এটা ছুটি ভিডিঅ' পাওঁ গীতেৰে আপোনাৰ মোৰ প্ৰিয় গীত মানে অসমৰ সকলো প্ৰায়খিনিৰে প্ৰিয় গীত মোৰ বন্ধু তেওঁ যিটো লিখিছিল সেই গীতটো আৰম্ভ কৰে কৰা হোৱা নাই আশা কৰো ভিডিঅ'টো সোনকালে পাবা থাকিবি তুৰে সুখৰে ৰাধা দি দুখ ৰাধা লম এটোলা দুটোলা যাচিবি মৰম বুকুতে ফাগুণে গাবই নিত ধন্যবাদ এইটো গীত শুনিলেও হেঁপাহ নপেলায় কিয়নো মানে এনেকুৱা মিঠা মিঠা গীতসমূহ শুনি বহু ভাল লাগে মানে এইটো চিৰ যুগলৈ শুনি থাকিব পাৰিম হয়তো এই গীতটো বহুত প্ৰিয় মণ্ডুমণি শইকীয়াৰ আপোনাৰ শেহতীয়া দুটা গীত ইতিমধ্যে আপোনাৰ অফিচিয়েল চেনেল মণ্ডুমণি শইকীয়া অফিচিয়েলত মুক্তি লাভ কৰিছে সেই গীত দুটাৰ বিষয়ে যদিও অকণমান শ্ৰোতা দৰ্শকক জনায় আচলতে লকডাউনৰ মানে যোৱা বছৰ লকডাউনত গান কৰিবলৈ ঠাই গ'ল তাৰপিছত আমি আৰম্ভ কৰিলোঁ মৰম সাঁচিছোঁ তোমাৰ নামৰ তোমাৰে নামতে মই বুলি এটা সুন্দৰ গীত এটি খুব মানে ছেমি ক্লাছিকেল আৰু ইডিয়েম ফ্লেভাৰ এটি গীত হয় হয় ধূপ ঠাকুৰে মিউজিক কৰিছে ঋতুমণি কম্প'জিশ্যন মই লিখিছোঁ ঋতুমণিও লিখিছে আমি এটা গ্ৰুপ এটা ৱৰ্ক গতিকে ৰাইজে আকৌ লৈছে ভিডিঅ'টো কৰিলোঁ ভিডিঅ'টো অপুৰাজ গগৈ ডিৰেকশ্যন কৰিছে পূবালীয়ে পূবালী আছে পূবালী গগৈ অভিনয় কৰিছে মই আছোঁ গতিকে খুব ৰাইজৰ খুব সুন্দৰ মানে ভাল পাইছে ৰাইজে এতিয়া আমি যদি সোধোঁ মণ্ডুমণি শইকীয়াৰ মানে চবৰে সকলোৰে অভিনেতা হওক বা লেখক হওক বা কণ্ঠশিল্পী হওক যদি সুধো মনটো মণি শইকীয়াৰ ড্ৰিম প্ৰজেক্ট আচলতে ড্ৰিমটো বহুত আছে ড্ৰিম সপোনবিলাক কেতিয়াও শেষ নহয় সপোন বিলাক সদায় নতুন নতুন হৈ গৈ থাকে মোৰ এটা আমাৰ থলুৱা যিখিনি লোকবাদ্য যিখিনি লোকগীত গোটেইখিনিক লৈ এটা খুব সুন্দৰ এলবাম কৰা এটা হাবিশাস আছে আৰু কৃষ্ণচূড়া বুলি মই কৈছো এটা মোৰ এলবাম সেই কৃষ্ণচূড়াটো এটা ডাঙৰ মানে ত' কৃষ্ণচূড়া এইটো এটা মৰম সাঁচিছো তোমাৰ নামত কৃষ্ণচূড়া এটা এটা গান ৰিলিজ কৰি গৈ আছো কিন্তু বিশটামান গান কৰি ডাঙৰকৈ এটা ৰিলিজিং অনুষ্ঠান পাতিবলৈ মন আছে ত' তাতে মানে মোৰ ভালপোৱা আৰু অসমৰ থলুৱা গীতমতক লৈ কাম কৰা বহুতখিনি সপোন আছে ঠিক আছে নিশ্চয় মণ্ডুমণি কণ্ঠশিল্পী মণ্ডুমণি শইকীয়াৰ এইখিনি সপোন পূৰ হুভসংকালে আৰু সফলতাৰ প্ৰাপ্তিৰে ভৰি পৰক তেওঁৰ সাংগীতিক জীৱন এইখিনিতে মাত্ৰ এটা আৰু প্ৰশ্ন সুধিছো এইখিনিতে যিহেতু আপুনি যুৱ প্ৰজন্মৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী এতিয়া প্ৰায়খিনি যিসমূহ ৰুচিপূৰ্ণ সংগীত শুনে বা গীত শুনে তেওঁলোকৰ এটা অভিযোগ থাকে যে বৰ্তমানৰ গীতৰ কথাই মানে বহুত সস্তীয়া যেন হৈ পৰিছে মানে সস্তীয় সস্তীয়া গীতৰ কথাইহে জনপ্ৰিয়তা লাভ কৰে তেনেকুৱা যেন এটা সুধো সেই কনচেপ্টটো এতিয়া নায়েই এতিয়া যি গান চলি আছে চব ভাল গান ভাল গান চলি আছে ভাল কথা চলি আছে ভাল সুৰ ভাল সংগীত চবখিনি খুব সুন্দৰ আজৰি আজিকালি নতুন নতুন টেলেণ্ট ওলাইছে আৰু এতিয়া ভাইটিবিলাকে খুব সুন্দৰ খুব সুন্দৰ কাম আৰু আগতে এটা সময় আছিলে তেনেকুৱা কিবা অকণমান কনট্ৰভাৰ্চিয়েল কিবা এটা কথা সোমোৱাই দিলে গানটো চলিব বুলি ভাবিছিলে কিন্তু এইবিলাক ক্ষণস্থায়ী আচলতে গান শুবলৈ হ'লে মানুহৰ দেহে মনে প্ৰাণে চুব লাগিব আৰু সকলোৱে শুনিব পাৰিব লাগিব ত'

গতিকে কণ্ঠশিল্পী মন্টুমণি শইকীয়াৰ পৰা আমি জানমনা কৈ দিছো আপোনাক পাইছে লিংকটো দি দিম ডেচক্ৰিপচনত আপোনালোকে তই নচাবি আনলৈ তই নিদিবি মৰমৈ তই খুন্দ থাকিবি মোৰে বুকুতেনো মোৰে বুকুতেনুৰু ধন্যবাদ ধন্যবাদ এইখিনিতে আকৌ পুনৰ এবাৰ মণ্টুমণি শইকীয়াক ধন্যবাদ জনাই আমি এই অনুষ্ঠানৰ পৰা বিদায় মাগিছোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পাব আৰু সকলোকে